মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি অনুশীলনী 8.4 ৰ কুৱেশ্যন নম্বৰ 3টো কৰিম। ইয়াত কি দিয়া আছে? মান নিৰ্ণয় কৰা। মান নিৰ্ণয় কৰা কুৱেশ্যন নম্বৰ 1। 1টো আমি কৰোঁতে সময় কিছুমান সূত্ৰ আমি মনত ৰাখিব লাগিব। এই সূত্ৰকেইটা sin 90 minus a equal cos a, cos 90 minus a equal sin a, tan 90 minus a equal cot a, sec 90 minus a equal cosec a, আকৌ tan 90 minus a equal cot a, গতিকে cot 90 minus a equal tan a, sin 90 minus a equal cos a, cos 90 minus a equal sin a, sec 90 minus a equal cosec a, cosec 90 minus a equal sec a। এইকেইটা মনত ৰাখিব লাগিব। এতিয়া আমাৰ ইয়াত কি হ'ব? নাম্বাৰ 1। 1ত কি আছে? sin square 63 plus sin square 27 degree by cos square 16 degree plus cos square 73 degree। এতিয়া আমি সূত্ৰ পাইছিলো কি sin square theta plus cos square theta equal 1। তে এইটো নিয়ম কৰিবৰ হলে আমি কি কৰিব লাগিব? sin টো ওপৰত sin square, এইটো sin টো ইয়াত এইটো একেই থাকিব আৰু এইটো sin square ক আমি cosত নিম। আমি পাইছিলো কি cos sin, ইয়াত কি পাইছিলো? sin 90 degree minus a equal cos a, গতিকে sin 27 আছে, সেইটো sin a equal কি হ'ব? cos 90 minus a। তে sin 27 sin square 27 হলে কি হ'ব? cos 90 minus 27। একে আছে। sin a হলে কি হয়? cos 90 minus a। sin a হলে ভালকে বুজি ল'বা তোমালোকে। sin a হলে কি হয়? cos 90 minus a। গতিকে sin 27 হলে cos 90 minus 27 হ'ব। এতিয়া sin square 27 আছে, গতিকে cos square 90 minus 27 হ'ব। ইয়াত কি লিখিম? cos square 90 minus 27 degree। ঠিক তেনেকে কি হ'ব? ইয়াত আকৌ কি আছে? cos a। ইয়াত আমাৰ cos কিমান আছে? cos 17 degree। গতিকে ইয়াত আমাৰ কি আছে? cos a। cos a হলে কি হয়? sin 90 minus a। গতিকে cos 17 হলে sin 90 minus 17 হ'ব। cos square 17 হলে sin square 90 minus 17। গতিকে ইয়াত কি হ'ব? cos square 17 আছে কাৰণে আমাৰ কি হৈ যাব? sin square 90 minus 17। ঠিক আছে? এতিয়া কি হ'ব? প্লাছ cos, এইটো যেনেকৈ আছে তেনেকৈ থাকিব। তাৰমানে প্ৰথমটো আমি ইয়াত প্ৰথমটো sin আছে, পাছতটো আমি কি কৰিছোঁ? cosত নিছোঁ। ইয়াত প্ৰথমটো আমাৰ cos আছিলে, গতিকে এইটো কি কৰিছোঁ? sinত নিছোঁ। প্ৰথমটোক আমি ইয়াত sinত আনিছোঁ। এতিয়া কি হ'ব? চোৱা 90 minus 27 কিমান হয়? 63। গতিকে 90 minus 27ৰ জেগাত আমি কি লিখিব পাৰিম? 63। আৰু 90 minus 17 কিমান হয়? 73। গতিকে 90 minus 17ৰ জেগাত কি লিখিব পাৰিম? 73। ঠিক আছে? এতিয়া কি হ'ব? cos square 63 plus cos square 90 minus 27 কি হ'ব? এইটো মাইনাছ কৰিলে cos 63 আৰু sin square 90 minus 17, এইটো হৈ যাব sin square 73 plus cos 73। এতিয়া sin square theta plus cos square theta equal 1। তাৰমানে ইয়াত কি আছে? sin 63 ধৰি লোৱা থিটা। sin square 63 cos square 63 একে আছে, গতিকে এইটো নিজৰ কিমান হ'ব? 1। আকৌ sin square এইটো 73 cos square 73, এইটো 1 হ'ব। 1/1, তাৰমানে 1। এতিয়া নাম্বাৰটো চোৱা। নাম্বাৰটোত কি আছে? sin square 25 cos square 65 plus cos 25 sin 65। এইটো আমি একেই কৰিম। এইটো কি কৰিম? প্ৰথমটো আমি sinত নিম আৰু পিছৰটো cosত নিম। ইয়াত এইটো sin আছেই, গতিকে এইটো আমি cosটোক কি কৰিব লাগিব? sinত নিব লাগিব। প্ৰথম এই গোটেইটো আমি sinত বনাব লাগিব। এইটো আমি কি কৰিম? sinত নিম। এইটো sinত নিলে cos 65 কি হ'ব? cos a। cos a equal sin 90 minus a।
গতিকে cos 65 হ'ব কি sin 90 minus 65 আৰু এইটো কি হৈ যাব cos এইটো আছে cosত এইটো sinত আছে এইটো আমি sinটো cosত নিম cosত নিলে কি হ'ব sin 65 কি হৈ যাব cos 90 minus 65 cos কি হৈ যাব 90 minus 65 তাৰ পিছত কি হ'ব sin 25 sin 90 minus 65 ইয়াত মই মাইনাস কৰিছো 90 পৰা 65 মাইনাস কৰিলে 25 90 minus 65 কিমান হৈ যাব 25 আকৌ এইটো সাইড কি হৈ যাব cos 25 আকৌ cos 90 minus 65 কি হৈ যাব 25 এতে sin 25 এই sin 25 এইটোৰ লগত এইটো কি আছে ইয়াত ইনটু আছে এইটোৰ লগত এইটো ইনটু আছে এই দুইটা ইনটুত আছে ঠিক তেনেকৈ এই দুইটা সাইড ইনটুত আছে এইটো আৰু এইটো কি আছে ইনটুত আছে গতিকে কি হৈ যাব sin 25 ইনটু sin 25 এতে a ইনটু a কি হৈ যায় a স্কয়ার গতিকে sin 25 ইনটু sin 25 কি হৈ যাব sin স্কয়ার 25 ঠিক আছে তেনেকৈ আমাৰ কি হয় a ৰ লগত a পূৰণ কৰিলে কিমান হয় a স্কয়ার হয় না নহয় গতিকে sin 25 ৰ লগত sin 25 পূৰণ কৰিলে sin 25 হোল স্কয়ার তাৰ মানে sin স্কয়ার 25 আকৌ cos 25 ৰ লগত cos 25 এই দুইটা কি হত আছে ইনটু গতিকে ইনটু কৰিলে কি হৈ যাব cos স্কয়ার 25 এতে sin স্কয়ার থিটা প্লাস cos স্কয়ার থিটা ইকুৱেল 1 25 একে আছে স্কয়ারও আছে গতিকে এটা কি হৈ যাব 1 হৈ যাব থ্যাংক ইউ